ভাৰতৰ সূৰ্যমুখী যাত্ৰা অপেক্ষাৰ অন্ত সাজু ইছৰ চন্দ্ৰযান তৃতীয়ৰ সফলতাৰ পিছত দুই ছেপ্টেম্বৰত ইছৰোৱে উৎক্ষেপণ কৰিব আদিত্য-L1 যি আদিত্য-L1 ভাৰতৰ প্ৰথম সূৰ্যাভিযান হয়। চন্দ্ৰৰ পিছত এতিয়া ইছৰো সাজু হৈছে সূৰ্যক অধিক বিস্তৃতৰূপে গৱেষণা কৰিবলৈ, আৰু ইয়াৰ বাবে মহাকাশলৈ পঠিওৱা হ'ব আদিত্য-L1। 2 ছেপ্টেম্বৰ দিনৰ 11:50 শ্ৰীহৰিকোটাৰ পৰা উৎক্ষেপণ কৰিব আদিত্য-L1। বেংগালুৰুৰ ইউ আৰ ৰাও চেণ্টাৰত নিৰ্মিত আদিত্য-L1 যান ইতিমধ্যে সাজু হৈছে সতীশ ধাৱান স্পেচ চেণ্টাৰত উৎক্ষেপণৰ বাবে। আদিত্য-L1ৰ জৰিয়তে ইছৰোৱে অধ্যয়ন কৰিব সূৰ্যৰ বায়ুমণ্ডল আৰু সূৰ্যৰ চুম্বকীয় ক্ষেত্ৰ। সূৰ্যৰ বায়ুমণ্ডলৰ গভীৰ ভাগ অৰ্থাৎ ফটোস্ফিয়াৰ, লগতে সূৰ্যৰ ৰঙচুৱা অংশখিনি যাক কোৱা হয় ক্ৰমস্ফিয়াৰ, আৰু সূৰ্যৰ বায়ুমণ্ডলৰ একেবাৰে বাহিৰ ভাগ যাক কৰোণা কোৱা হয়, এই তিনিওটা ভাগকে বিস্তৃত ৰূপত বিভিন্ন ৱেভলেংথত অধ্যয়ন কৰিব ইছৰোৱে আদিত্য-L1ৰ জৰিয়তে। আদিত্য-L1ে লগতে সূৰ্যক আৰু বিভিন্ন ধৰণেৰে অধ্যয়ন কৰিব, যাৰ বাবে 7টাকৈ বিশেষ যন্ত্ৰ সংলগ্ন কৰা হৈছে যানখনত। ইয়াৰে 4টাই সূৰ্যক ৰিমট চেন্সিঙেৰে অধ্যয়ন কৰিব, বাকী 3টাই ঠাইতে কিছু পৰীক্ষা নিৰীক্ষা চলাব। Aditya is a mission to Sun. It is getting ready and it is just ready for launch. First week of September it will be launched. And after that it will be launched, it will travel for many days to reach the L1 point. Gaganyaan is still in the work in progress, and we are doing a mission possibly by end of September or beginning of October for demonstrating the crew module and crew escape capability, and which will be followed by further missions of unmanned missions next year beginning, and many more test missions and test ground tests, hundreds of them, until we do the first manned mission possibly by 25. Aditya-L1ৰ দ্বাৰা সূৰ্যৰ বহু নজনা কথা জানিবলৈ সক্ষম হ'ব ইছৰোৱে। সৌৰ ধুমুহা আদিয়ে কেনেকৈ প্ৰভাৱ পেলাব পাৰে ইয়াৰ হয়তো পূৰ্ব অনুমানো কৰিব পৰা যাব আদিত্য-L1ৰ পৰা পোৱা তথ্যৰ ভিত্তিত। ভাৰতৰ প্ৰথম সূৰ্যাভিযান আদিত্য-L1ক লৈ এতিয়া যথেষ্ট ব্যস্ত ইছৰোৰ বিজ্ঞানী। 2 ছেপ্টেম্বৰত দিনৰ 11:50 উৎক্ষেপণৰ পিছতে প্ৰায় 4 মাহ সময় লৈ 1.5 মিলিয়ন কিলোমিটাৰ অতিক্ৰম কৰি সূৰ্য আৰু পৃথিৱীৰ মাজৰ এটা কক্ষপথৰ L1 পইণ্টত গৈ সূৰ্যক অধ্যয়ন কৰিব আদিত্য-L1ে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।